চাই চাওক, দেখিছে আপোনালোকে কি মোজা পিন্ধি আছে, 9:30 বাজি গ'ল, ইমান ৰাতিপুৱালৈকে মোজা পিন্ধি আছে, কিয় বাৰু তোমাৰ কিবা হৈছে নি? খাবলৈ তোমাৰ বেমাৰ হৈছিলে যে, পেট বিষ খাইছিলে যে, আৰু তোমাৰ বহুত গেছ হৈ গৈছিলে ন, আৰু স্কুল আজি কেলৈ নগ'ল, আজিতো ভাল হৈ গ'ল। কি দেখা যায়, কুটুম কুটুম কুটুম, তুমি নাচি দিয়া আকৌ, এই আজি মোৰো অকণমান কাহ কাহ নিচিনা হৈ আছে, মানে পানী পানী লাগি আছে মুখ, মানে নাকটো কাঁহীৰ কাঁহ উঠিছে, ঠাণ্ডা পালোঁ নেকি কালি, ইমানে মানে ইমান ঠাণ্ডাও নহয়, ইমান ঠাণ্ডাও পৰা নাই, কিন্তু কিয় জানো কালি অকণমান মানে ঠাণ্ডা ঠাণ্ডা লাগিলে মানে দি মাতটো আপোনালোকে চাগে বুজি পাইছে অকণমান, মানে কাঁহ কাঁহ নিচিনা হৈ আছে, গৰম বস্তু খালে লগে লগে কাঁহটো অকণমান গলি যায়, মানে কফটো গলি যায়, সেই কাঁহটো ওলাই যায়, মানে কি যায় ঠাণ্ডা দিনত, মই ঠাণ্ডা দিনটো মানে বহুতে ভাল পায় বহুতে বেয়া পায়, কিন্তু ঠাণ্ডা দিন মই ভালো পাওঁ বেয়াও পাওঁ, এটা কাৰণে বেমাৰবোৰ বেছি হয় ঠাণ্ডা দিনত, আৰু গৰম দিনতো হয় কিন্তু ঠাণ্ডা দিনত মোৰ কফটো অকণমান বেছি গ'লে, সেইটো কাৰণে অকণমান বেয়া পাওঁ আৰু, কিন্তু গৰম দিনটো বেছি বেয়া পাওঁ। এতিয়া ভাবিছোঁ অকণমান আগফালৰ ওপৰৰ বাৰান্দা ফুলখিনি অকণমান পানী দিম, কাৰণ পানী নিদিলে এইখিনি মৰি গৈছে ন, মই নিজে ফুলখিনি নিজেই ৰুলোঁ যেতিয়া, আৰু এইখিনি ফুল পানী ময়ে দিব লাগিব, সেইটো কাৰণে দিব লাগিব, আৰু এতিয়া ঠাণ্ডা গৰম দিনতকৈ মানে ইহঁতে ঠাণ্ডা দিনত বেছি সোনকালে মৰি যায়, মানে কেলৈ নাজানো পানীটো শুকান হৈ যায় যায় আচলতে, সেইটো কাৰণে নেকি পানীটো এতিয়া মই দিবই লাগিব, সেইকাৰণে চাই থাকক পানী আনিছোঁগৈ, আৰু তলৰ পৰা মানে ওপৰলৈ আনিবলৈ বহুত অসুবিধা লাগে, পানী একবালিং একবালিং। মোৰ দুজোপামান ফুলিছে গোলাপ, মিনি গোলাপ, আজি অসম বন্ধ, সেইকাৰণে সবফালৰ পৰা বন্ধ, আজি দেখোন দোকান চোকানো খোলা নাই, আজি সবফালে বন্ধ, আৰু ৰ'দো ওলাইছে ইমান ডাঙৰকৈ আজি, বা এই তাত কিবা কৰিছে নেকি, কি কৰিছ, অঁ বেলেগ চাব জানিছে দেই, এই তোক মাতা নাই, কি কৰিছ কৈছোঁ, গছবোৰ নিজে নমৰে, এইবোৰ মানে কি হয় বান্দৰখিনি আহি জঁপিয়াইগৈ ন, আঁতটো ভাঙি যায়, সেইটো কাৰণে আঁতটো ভঙাৰ পিছত মানে কি হয় গছজোপা আৰু বাঢ়িব নোৱাৰে, আৰু মানে তেনেকৈ ভাঙি যায় গোটেই, কি কৰিব আৰু মৰি যায় গোটেই, আৰু মনো নাযায় পিছত মানে মৰিলেও মৰ নিচিনাকৈ, এইখিনি তথাপি আৰু যিকেইটা আছে আৰু অকণমান পানী চানী দি থৈ দিওঁ আৰু, মৰিলে নিজে মৰিব আৰু, ৰবা ৰবা পা হেৰি দিছোঁ কি বুলি কয় এতিয়া উৎপাত নকৰিবা গুচি যাবগৈ, দুনুক চাই ল'লে, দুনুক চাই একদম মেখালে চাউল, চাউল সদায় মই চাউল দিওঁ, মানে চিঞৰি থাকে মানে নিজে নিজে চিঞৰি থাকে, আৰু মানে কুৰু কুৰু কুলি চিঞৰি থাকিব আৰু মোক, মানে চাউল খাবৰ কাৰণে একদম খিৰিকীখনৰ ওচৰত মানে ইয়াত ৰখি থাকিব ইয়াত, আৰু আজি চিঞৰিলে কিন্তু এই ধুনু আহিলে নহয়, ধুনু অহাৰ কাৰণে গুচি গ'ল পলাই, ইয়াক দেখি পালে ই যি চাউণ্ডত মানে মোবাইল লগাই চাই আছে, ইয়াক দেখিয়ে ভয় খালে, কি হয় কোন ভয় পাল দৌৰা, অ' মই না তুমি, আৰু তুমি কেনেকৈ বহি আছা চোন ভেকুলীৰ নিচিনা, আৰু ইয়াৰ মানে আজি গা বেয়া হ'ল, সেইটো কাৰণে এইকেইদিন গা বেয়া হৈ আছে বেচেৰাটো, সেইটো কাৰণে স্কুল যোৱা নাই, আৰু খালি টিউশ্যন আহি আছে, মানে টিউশ্যন কৰি আছে, গেছ ইমান হৈ গ'ল ন, গেছ হৈ গ'লে পেলু হৈছে, গেছ পেলু দুইটা হৈছে বোলে, আৰু লগতে আচৰিত কথা কি চব বন্ধ হ'লেও ইয়াৰ এটা বস্তু বন্ধ নহয়, কি বন্ধ নহয়, মোবাইল, ক্যা বাত হে স্যার, ক্যা বাত হে স্যার, ৰাতিপুৱা সাজ খাই হ'ল, এয়া বাচনকেইটা ইয়াতে থৈ দিছোঁ, চানা ভাজি বেঙেনা, দুপৰীয়া সাজ বনাম কিন্তু অকণমান লাহেকৈ, আৰু মানে 11:00 বাজিব হৈছে কি নাই বুজা, খাওঁতে অকণমান দেৰি,
পেটখন ভৰি আছে, সেইটো কাৰণে অলপ লাহেকৈ বনাম, দাইল বনাম আৰু ভাত বনাম আৰু পনীৰ বনাম। ভাত কালিৰ ভাত আছেই মানে, অকণমান ঠাণ্ডা ভাত, তাৰপিছত গৰম ভাত অলপ বনালে হ'ব আৰু। তাতে ঠাণ্ডা ভাত কিনি দি দিম, দুটা মানুহে বনাওঁতে বেছি দেৰি নালাগে। আৰু তাৰো মানে মোৰ হাজবেণ্ডৰো খোৱাৰ ইমানটা মানে হেৰি নাই, যি পায় তাকে খায়। সেইটো কাৰণে পনীৰ বনাই দিম আৰু ফ্ৰাই কৰি দিম আৰু দাইল বনাই দিম, আচাৰ আছে তেনেকৈ খাম আৰু, পাপৰ অলপ ফ্ৰাই কৰি দিম, হৈ যাব। আজি ইমান মানে ৰ'দটো ওলাইছে যদি একদম অলপ ঠাণ্ডা ঠাণ্ডা লাগিছে আৰু বতাহ মানে বলি আছে আৰু, বতাহ দি আছে, এইখিনি একদম কড়াইখন পূৰা হিলি আছে অলপ, মানে ইমানেই বতাহ দিছে। ঐ ঠাণ্ডা ঠাণ্ডা কৰিছে, নকৰা নহয়, অৱশ্যে আজি কামো কৰিছে মানুহে দূৰত। সেয়া বহুত দূৰত দেখিছেনে, এয়া জুম কৰি দিছোঁ, এয়া একদম ইয়াত লেপটো চক বনাইছে নেকি ইয়াত। আৰু যিহেতু আজি ৰ'দ দিছে সেইটো কাৰণে মানুহে পূৰা মানে কামবিলাক কৰি লৈছে আৰু ঠাণ্ডা দিনত সোমোৱাৰ আগতে। আৰু আজি বতৰটো কেনেকুৱা লাগিছে, পিকনিক খোৱা পিকনিক খোৱা লাগিছে নাই? এই কম্বলখন ল'বলৈ খালী বাকী আছে ন, হয় নাই? ইয়াৰ ঠাণ্ডা লাগিছে বেচেৰা, একদম টুপি চুপি লগাই এইটো একদম, মোৰো ঠাণ্ডা লাগিছে, বতাহ ইমান মাৰিছে এইবিলাক। আৰু আজি বতৰটো অকণমান পিকনিক খোৱা কৰিছে, এনেকৈ ভালো লাগিছে। ইয়াতে চকীতে বহি দুইটা আমি মোবাইল চাই আছোঁ আৰু মই টাইম পাছ কৰি আছোঁ অলপ দেৰি। বৰ বেছি ভিডিঅ'টো দীঘলীয়া নকৰোঁ, ইমানখিনিতে আজি মোৰ ভিডিঅ'খিনি কৰি সমাপ্ত কৰিছোঁ। আৰু মানে একে আৰু, দিন ৰাতি কি একে হৈ আছে, ক'ৰবাত গ'লেতো আপোনালোকে দেখিলে এজন ভিডিঅ'বিলাকত, ক'তো যোৱাও হোৱা নাই, সেইটো কাৰণে ঘৰতে ভিডিঅ'টো দি আছোঁ। আৰু এইকেইদিন মই ভিডিঅ' দিয়া হোৱা নাই, কিবা এটা মানে বৰ মন যোৱা নাই, সেইটো কাৰণে ভিডিঅ'বিলাক দিয়া নাই। আজি অলপ মন গ'ল কাৰণে ভিডিঅ'টো দিলোঁ। আৰু কিনো আৰু, দুপৰীয়া বনাম খাম আৰু সন্ধিয়া সময়ত সেইকৈ চাহ খাম, ৰাতি ভাত খাম বনাম, সেই আৰু শুই যাম আৰু, তেনেকৈ আৰু মোবাইলটো চাম, ইমানে কাম হৈছে আৰু। নে কি কোৱা মানুহে, হে? এওঁ খবৰে নাই, মোবাইলতে ইমানেই বিজি।